ஹலோ டிஸ்டோ, வெல்கம் டு மை ஸ்னேகிதன் தனத்தன் ব্লগ ஒருத்தரு. আজি মই ঘৰতে আছো, বৰ্তমান কত কল হৈ জানা কত জানাই, মানে বৰষুণ দি আছে বহুত দিন হ'ল, মানে বৰষুণ দি আছে, সেইকাৰণে কতো যাব পৰা নাই, কতো কৰিব পৰা নাই, ইটো কৰিব পৰা নাই, বহুত দিন হ'ল, তাৰপৰা দিয়াব পৰা নাই, চাৰি বাজি বৰষুণ মাৰি আছে, বৰষুণ মাৰে, এনেকে চলি আছে, কব যাব পৰা নাই, মানে বতৰটো বৰ বেয়া, মানে ৰাস্তা ঘাট মানে বহুত বেয়া হৈ আছে, সেইকাৰণে যাব পৰা নাই, কবলৈ পৰা নাই, যাবলৈ হ'লে মানে কি কৰিব দিয়ে গাইছ, বৰষুণ মাৰি দে, মানে আজি আপোনালোকৰ ওচৰত মানে ভিডিঅ'লৈ আহিছোঁ, মানে সিমান জবৰদস্ত ভিডিঅ' নহয়, মোৰ আজি পৰিচয় দিম নাম কি, তো মোৰ নাম হৈছে মিন্টু, মায়ো মোৰ ঘৰ হৈছে ধন্যবাদ, ধন্যবাদ ধন্যবাদ পৰা বেছিদিন অলপ সময় পেলাই মানে মাৰিলে আমাৰ ঘৰ পাই মই ধন্যবাদ থাকোঁ, মই সৰু সুৰা ইউটিউবাৰ ইমান ডাঙৰ ইউটিউবাৰ নহয় আৰু টেবুল চাই লোক মোৰ বিচনা অহা যোৱা কৰা ৰাস্তা আৰু দেখিছো আৰু মই বাহিৰ গ'লে আহিলো এতিয়া বৰষুণটো আহিছে আৰু মই এটা বৰষুণ মাৰা নাই আৰু আমার গরু গাই গরু গাইস হলে মানে দানা খাইছে রাখব নাকি নয় নাকি গাইস এখন খাইছে গরু আমার বস্তি ইয়া আমার গাছ আরে গাছ গাইস আপোনালোকৰ খবৰ ভাল নে বাৰু চাই লওক প্ৰেমৰ গাছ অসম লাগি আছে ডালিমৰ গাছ এইটো হৈছে আমাৰ গোহালী গৰুকেইটা থাকে আৰু এইটো হৈছে আমাৰ ভঁৰাল ঘৰ দেখিছোঁ এইটো হৈছে আমাৰ ভঁৰাল ঘৰ হ্যাঁ আছে ক'ৰবাত যাম বুলি ভাবোঁ বৰষুণ যাম মাৰি আৰে এৰে আৰে বৰষুণ মাৰি ৰে কি হ'ব মোৰ চাইকেল আৰু এইটো হৈছে বাট দেখিছোঁ এইটো হৈছে আমাৰ বাট বাট চাওকচোন গাইছ বৰষুণত পানী কিমান জমা লাগি গৈছে এইটো ৰাস্তা দি নাযাব পাৰি মানে বহুত বৰষুণ মাৰি আহিছে পানী চানী জমা লাগি গৈছে ৰাস্তা ঘাট বেয়া গৈছে পকা গৈছে এয়া
I will like to share for both. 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 I will like